সকলোকে নমস্কাৰ। বিদুৰভাই চালোম সঁচাকে এখন বৰ সুন্দৰ চিনেমা। চিনেমাখন কমেডি আৰু ইমোশ্যনেৰে বৰ ধুনীয়াকৈ নিৰ্মাণ কৰিছে। কাহিনীটোও বৰ ভাল। এটা চিনে যদি আপোনাক হহুৱাই দেন তাৰ নেক্সট চিনটোৱে আপোনাক দুখী কৰিব। কিন্তু ইয়াৰ লগতে চিনেমাখনত ভাল মেছেজ কেইটামানো দিছে। বিশেষকৈ প্ৰশাসনে এই চিনেমাখন চাব লাগে যাতে তেওঁলোকে বুজিব পাৰে যে সমাজত কি সমস্যা চলি আছে। চৰকাৰী আঁচনিসমূহে বনোৱা লেট্ৰিনৰ মানদণ্ড অতি শুদ্ধকৈ চিনেমাখনত দেখুওৱা হৈছে। সকলো চৰকাৰী চিকিৎসালয়ত পৰ্যাপ্ত সা সুবিধা নাই, যাৰ বাবে দৰিদ্ৰ জনসাধাৰণে চিকিৎসাৰ বাবে ব্যক্তিগত চিকিৎসালয়লৈ যাবলৈ বাধ্য হয় আৰু বিল পৰিশোধ কৰাৰ সময়ত সমস্যাৰ সন্মুখীন হ'বলগীয়া হয়। কিছুমান নাৰ্ছে ৰোগীক বৰ বেছি এটিটিউড দেখায় আৰু উপযুক্ত সেৱা দিব নিবিচাৰে। সকলো তেনেকুৱা নহয়, কিন্তু কিছুমান আছে। সঁচাকৈয়ে ময়ো কিছুমান চিকিৎসালয়ত এই সমস্যাৰ সন্মুখীন হৈছোঁ। দুৰ্নীতিগ্ৰস্ত ৰাজনীতিবিদ আৰু ৰাজনীতিবিদসকলৰ দলীয় সদস্যসকলে সাধাৰণ মানুহৰ লগত কেনে ব্যৱহাৰ কৰে, ইয়াৰ লগতে দেখুওৱা হৈছে যে আমি কিয় সঠিক প্ৰাৰ্থীক ভোট দিব লাগে। তাৰপিছত দেখা গ'ল যে চেকিং অকল সৰু গাড়ীৰ বাবেহে কৰা হয়, ভি আই পি গাড়ীৰ বাবে কৰা নহয়। চিনেমাখনত আৰু এটা বৰ ধুনীয়া মনোলগ আছে চোৰৰ ওপৰত। সমাজত অকল বস্তু চোৰ কৰাকে চোৰ বুলি নকৈ যিসকলে নিজৰ কামটো সঠিকভাৱে নকৰে তেওঁলোক সকলোকে চোৰ বুলি কৈছে। গতিকে বন্ধুসকল, যদি আপোনালোকে এতিয়াও এই চিনেমাখন চাবলৈ বাকী আছে তেন্তে আপুনি গৈ চাব লাগে। ই আপোনালোকক নিশ্চয় মনোৰঞ্জন দিব। ইয়াৰ লগে লগে বিদুৰভাই টীমক ধন্যবাদ জনাইছোঁ আমাক ইমান সুন্দৰ চিনেমা এখন আগবঢ়োৱাৰ বাবে।